আকৌ এবাৰ স্বৰম জনাইছোঁ কে এছ কেটোকে চেনেলটোলৈ আজি আমি বীজ গণিতৰ দ্বিতীয় খণ্ড আলোচনা কৰিম বীজ গণিতৰ প্ৰথম খণ্ড যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই চাই ল'ব তাৰপিছতে এই দ্বিতীয় খণ্ডটো চাব প্ৰথম খণ্ডটোত মই আপোনালোকলৈ এটা প্ৰশ্ন আগবঢ়াইছিলোঁ আৰু সেই প্ৰশ্নটোৰ উত্তৰ আপোনালোকে কমেণ্ট বক্সত দিছিলে যিসকলে কমেণ্ট বক্সত শুদ্ধ উত্তৰ দিছিলে তেওঁলোকৰ ভিতৰত মই কেইজনমানৰ নামটো লৈছোঁ নাজিৰ বেপাৰী প্লাজ ব্লক তৃষ্ণা ডেকা চাইফুল ইছলাম আবাৰক আলী পংশী বৰঠাকুৰ আপোনালোকলৈ অশেষ অশেষ ধন্যবাদ জনাই আজিৰ মেইন টপিকটোলৈ আহিছোঁ আজি আমি বীজ গণিতৰ দ্বিতীয় খণ্ড আলোচনা কৰিম প্ৰথমতে আছে আমাৰ বীজিঅ' ৰাখি এলজেব্ৰিক এক্সপ্ৰেচন যে বীজি ৰাখি কি হয় বীজিঅ' ৰাখি বা বীজগণিত ৰাখি বুলিও কয় এইটো সংখ্যা আৰু আখৰিক সংখ্যাবোৰক যোগ বিয়োগ পূৰণ হৰণৰ দ্বাৰা সংযুক্ত কৰি লিখা ৰাখিবোৰে হৈছে বীজিঅ' ৰাখি বা বীজ গণিতীয় ৰাখি কি বুলি কৈছে সংখ্যা আৰু আখৰিক সংখ্যাবোৰক এতিয়া সংখ্যা যেনেকৈ টু লৈছোঁ চাপ'জ আৰু আখৰিক সংখ্যাবোৰক এতিয়া যিকোনো এটা আখৰিক সংখ্যাই চাপ'জ এক্স লৈছোঁ এই দুটাক আমি যদি যোগ বা বিয়োগ বা পূৰণ হৰণ সংয পূৰণ হৰণৰ দ্বাৰা সংযুক্ত কৰি লিখোঁ তেতিয়া যিটো লিখোঁ যিটো পাওঁ আমি যি ৰাখি পাওঁ সেইটোৱে হৈছে বীজীয় ৰাখি বা বীজ গণিতীয় ৰাখি যেনেকৈ আমি পালোঁ সংখ্যা দুই আৰু সংখ্যা আখৰিক সংখ্যা এক্স লৈ কেনে আমি কি পালোঁ টু প্লাছ এক্স আৰু এইটো হৈছে এটা বি জি অ' ৰাখি এটা এল জেব্ৰিক এক্সপ্ৰেছন বা আমি বিউগো ল'ব পাৰোঁ ছাপ'জ ফাইভ মাইনাছ এক্স এইটো এটা এল জেব্ৰিক এক্সপ্ৰেচন হয় বা আমি এনেদৰে লিখিব পাৰোঁ এক্স প্লাছ ৱাই এইটো এটা কি হয় এইটো এটা আমাৰ বি জি অ' ৰাখি বা বীজ গণিতীয় ৰাখি এতিয়া বীজ গণিত দুই ধৰণৰ প্ৰতীক ব্যৱহাৰ কৰা হয় প্ৰতীক বা চিহ্ন ব্যৱহাৰ কৰা হয় এটা হৈছে আমাৰ চলক চলক হৈছে যিবোৰৰ মান যিবিলাকৰ মান আমাৰ কি হৈ থাকে বেলেগ বেলেগ হৈ থাকিব আৰু বেলেগ বেলেগ মান গ্ৰহণ কৰিব পাৰে যেনেকৈ আমি যিবিলাক আখৰি সংখ্যা ব্যৱহাৰ কৰোঁ সেইবোৰ হৈছে চলক যেনেকৈ এক্স ব্যৱহাৰ কৰোঁ এতিয়া এই এক্সটোৰ মান যিকোনো হ'ব পাৰে আমি গম নাপাওঁ ই এক্স এই এক্সটোৱে কি কৰিব পাৰে যিকোনো মান গ্ৰহণ কৰিব পাৰে ওৱান গ্ৰহণ কৰিব পাৰে বা জিৰ' গ্ৰহণ কৰিব পাৰে বা মাইনাছ টেন গ্ৰহণ কৰিব পাৰে চলক ৰাখিবোৰে কি কৰিব পাৰে বিভিন্ন ধৰণৰ মান গ্ৰহণ কৰিব পাৰে তাৰে পিছত আছে ধ্ৰুৱক যিটো মানে সদায় এটা নিৰ্দিষ্ট মান থাকে যাৰ মানে সদায় কি থাকে এটা নিৰ্দিষ্ট মান থাকে এতিয়া বিজিঅ' ৰাখি এটাত য'ত নেকি আমাৰ নেকি কি নাথাকে চলক নাথাকে বা আখৰিক সংখ্যা নাথাকে সেইবোৰ হৈছে ধ্ৰুৱক যেনেদৰে আমি যদি এটা এক্সপ্ৰেশ্যন যদি লিখোঁ টু প্লাছ এক্স এই এক্সপ্ৰেশ্যনটোত এই ৰাশিটোত এই বিজি ৰাশিটোত এক্স হৈছে এটা চলক আৰু দুই হৈছে এটা ধ্ৰুৱক কাৰণ এক্সটোৱে কি ক'ব পাৰে বেলেগ বেলেগ মান গ্ৰহণ কৰিব পাৰে কিন্তু দুইটো কি হয় সদায় এটা ফিক্সড হয় ফিক্সড ভেলু হয় এইটো এতিয়া আমি শিকিলোঁ চলক কি হয় আৰু ধ্ৰুৱক কি হয় ইয়াৰ পিছত আহিব আমাৰ বীজগণিতীয় ৰাশিৰ পথ টাৰ্ম অফ এলজেব্ৰিক এক্সপ্ৰেচন যোগ বা বিয়োগ চিহ্নৰে সংযুক্ত হৈ থকা প্ৰতিটো অংশকে একোটা পথ বোলে কি বুলি কৈছে যোগ বা বিয়োগ যোগ বা বিয়োগ চিহ্নৰে সংযুক্ত হৈ থকা প্ৰতিটো অংশকে একোটা পথ বোলে যেনেকৈ আমি বাৰে বাৰে এক্সাম্পল লৈ আছো টু প্লাছ এক্স এইবাৰো লৈছোঁ টু প্লাছ এক্স এই বিছ গণিত ৰাশিৰ দুই আৰু এক্স এই দুই আৰু এক্সত এই যোগ চিহ্নই কি কৰি ৰাখিছে সংযুক্ত কৰি ৰাখিছে গতিকে ইয়াৰ আগফালেই থকা আৰু পিছফালেই থকা দুয়োটাই কি হ'ব আমাৰ পদ হ'ব যেনেকৈ দুই এটা পদ হ'ব আৰু এক্স এটা পদ হ'ব বেলেগ এটা লৈছ আকৌ ফাইভ এক্স প্লাছ থ্ৰী ৱাই এইটোতো আমাৰ দুটা পদ হয় ভাবিবা এইটোত দুখন চাৰিটা পদ আছে কিন্তু নহয় কিয় নহয় অলপ পিছতে মই ক'ম কিয় নহয় এতিয়া এইটোত কৈছে যে যোগ বা বিয়োগ চিহ্নৰে সংযুক্ত হৈ থকা প্ৰতিটো অংশে একোটা পদ হ'লে এতিয়া এইটোত ফাইভ এক্স আৰু থ্ৰী ৱাই এই দুয়োটা সংযোগ হৈ আছে কি চিহ্নৰ দ্বাৰা যোগ চিহ্নৰ দ্বাৰা গতিকে এইটোত কেইটা পদ আছে আমাৰ দুটা পদ আছে ফাইভ এক্স এটা পদ হয় আৰু থ্ৰী ৱাই এটা পদ হয় এতিয়া এইটোত চাৰিটা পদ কিয় নহ'ল এতিয়া আমি চাম একাধিক ধ্ৰুৱক আৰু চলক পূৰণ বা হৰণ হৈ থাকিলে সেইটো এটা পদ হিচাপে ধৰা হয় সেইটো কাৰণে এইটোত ফাইভ ইনটো এক্স ফাইভ পূৰণ এক্স হৈ আছে কাৰণে এই ফাইভ এক্সটো এটা পদ হিচাপে ধৰা হ'ল একেদৰে তিনি আৰু ৱাই এইটো পূৰণ হৈ আছে কাৰণে কি ধৰা হ'ল এটা পদ হিচাপে ধৰা হ'ল সেইকাৰণে আমাৰ এই যিটো বা বীজগণিত ৰাশি আছে ফাইভ এক্স প্লাছ থ্ৰী ৱাই এইটোত দুটা পদ আছে আকৌ আমাৰ যদি এনেকুৱা থাকে এক্স বাই ৱাই মানে ৱাই ভাগৰ এক্স তেতিয়াহ'লে এইটোতো কি ধৰা যাব এটা পদ হিচাপে ধৰা যাব দুটা পদ নহয় চলক আছে দুটা কিন্তু পদ একেটা হয় এটাই পদ হয় যদি এনেকুৱা থাকে তিনিভাগৰ এক্স প্লাছ চাৰিভাগৰ ৱাই তেতিয়াহ'লে এইটোত কেইটা পদ হ'ব আমাৰ এইটোতো দুটা পদ হ'ব কাৰণ এইটো হৰণ হৈ আছে মানে কি হ'ল এটা পদ হ'ল চাৰিভাগৰ ৱাই মানে এইটো হ'ল এটা পদ সংযুক্ত ৰাখিছে কোনে এই যুগচিহ্নই মাজত যোগ বা বিয়োগ থাকিলেহে আগফালতো আৰু পিছফালতো সেনেকৈ হিচাপ কৰি পদকেইটা উলিওৱা হ'ব কেইটা পদ আছে যেনেকৈ এইটোত কেইটা পদ আছে দুটা পদ আছে তিনিভাগৰ এক্স এটা পদ হ'ল আৰু চাৰিভাগৰ ৱাই এটা পদ হ'ল এতিয়া এটা বীজগণিত ৰাখি এটা এলজেব্ৰিক এক্সপ্ৰেচনৰ তাত কেইটা পদ আছে সেইটো হিচাপ কৰি ইহঁতক একপদ বা মনমিয়েল ডি পদ বা বাইনমিয়েল ত্ৰি পদ বা ট্ৰাইনমিয়েল বহু পদ বা পলিনমিয়েল হিচাপে ভাগ কৰা হয় এতিয়া এক পদত কি থাকিব আমাৰ এটাই পথ থাকিব যেনেকৈ এক্স এটা পদ এইটো এটা কি হ'ল এক পদ হ'ল আৰু চাৰিভাগৰ ৱাই এইটো এটা কি হ'ল এটা এক পদ হ'ল ডি পদত কি থাকিব দুটা পথ থাকিব যেনেকৈ এক্স প্লাছ টু ৱাই প্লাছ ফ'ৰ এইবোৰ হৈছে আমাৰ কি হ'ল ডি পদৰ উদাহৰণ এইটোত আমাৰ এক্স এটা পদ আৰু টু এটা পদ ৱাই এটা পদ আৰু ফ'ৰ এটা পদ ঠিক তেনেদৰে আমি ল'ব পাৰোঁ জেদ মাইনাছ ৱাই এইটো এটা কি হ'ব এইটো আমাৰ ডি পদৰ এটা উদাহৰণ হ'ব জেদটো এটা পদ হয় আৰু ৱাইটো এটা পদ হয় ঠিক তেনেদৰে ত্ৰিপদ ত্ৰিপদত কি থাকিব আমাৰ তিনিটা পথ থাকিব যেনেকৈ এক্স প্লাছ ৱাই প্লাছ ফ'ৰ আমি এইটো উদাহৰণ লৈছোঁ এক্স প্লাছ ৱাই প্লাছ ফ'ৰ এইটোত আমাৰ দুটা যুগচিহ্ন আছে গতিকে কেইটা পদ আছে এক্স এটা ৱাই এটা আৰু চাৰি এটা তিনিটা পদ আছে একেদৰে আমি যদি বিয়োগ চিহ্ন থকা লওঁ এনেকৈ এক্স মাইনাছ ফ'ৰ প্লাছ ৱাই এইটোত আমাৰ যোগ বিয়োগো আছে যোগ বিয়োগে কি কৰি ৰাখিছে এক্স ফ'ৰ আৰু ৱাইক সংযুক্ত কৰি ৰাখিছে এক্স এটা পথ ফ'ৰ এটা পদ ৱাই এটা পথ কেইটা পদ হ'ল আমাৰ তিনিটা পথ হ'ল একেদৰে বহু পদটো হৈছে য'ত নেকি আমাৰ বহুকেইটা পথ থাকে যেনেকৈ এক পদ দ্বি পদ ত্ৰিপদ এই গোটেইকেইটাকে একেলগে কি বুলি কোৱা হয় বহুপদ বুলি কোৱা হয় যেনেকৈ উদাহৰণ এটা লৈছোঁ এক্স স্কুৱেৰ মাইনাছ এক্স প্লাছ ৱাই এইটো এটা কি হ'ল আমাৰ এইটো এটা বহুপদৰ উদাহৰণ হ'ল আৰু এটা লৈছোঁ টু এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ ফাইভ এইটো এটা কি হ'ল আমাৰ বহুপদৰ এটা উদাহৰণ হ'ল এতিয়া আমি যে বি জি অ' ৰাখি এটাত বা বি জি ৰাখি এটাৰ পদত কি কি উৎপাদক থাকে সেইটো আমি উলিয়াম যেনেকৈ থ্ৰী এক্স ৱাই এটা বি জি ৰাখিৰ এটা পদ লৈছোঁ আমি থ্ৰী এক্স ৱাই এইটোত আমাৰ কি কি পূৰণ হৈ আছে প্ৰতিটোকে কি বুলি ক'ম আমি এটা এটা উৎপাদক বুলি ক'ম যেনেকৈ থ্ৰী এটা উৎপাদক হয় এক্স এটা উৎপাদক হয় ৱাই এটা উৎপাদক হয় থ্ৰী এক্স ৱাই তিনিটা উৎপাদক আছে আমাৰ এইটোত বেলেগ এটা উদাহৰণ লৈছোঁ এক্স স্কুৱেৰ ৱাই জেদ এইটোত আমাৰ কি কি উৎপাদক আছে এক্স ৱাই আৰু জেদ এতিয়া এক্স স্কুৱেৰ আমি ডাইৰেক্ট লোৱা নাই কাৰণ এক্সটো কি হ'ব এক্স স্কুৱেৰ এটা উৎপাদক হ'ব সেইকাৰণে আমি ডাইৰেক্ট এক্স স্কুৱেৰটো লোৱা নাই এক্সকুৱেৰ বুলিও ল'ব পাৰোঁ কথা নাই আমাৰ কেইটা উৎপাদক আছে আমাৰ এইটো তিনিটা এক্স ৱাই জেড নেক্সট আহিছোঁ সহক কফিচিয়েণ্ট সহ মানে হৈছে একচুৱেলি কি হয় লগত থকা যেনেকৈ থ্ৰী এক্স ৱাই এইটোত চাম আমি যে এই ৱাইৰ লগত কি আছে ৱাইৰ লগত আমাৰ কি আছে থ্ৰী এক্স গতিকে ৱাইৰ সহ কি হ'ল থ্ৰী এক্স আকৌ আমি যদি চাওঁ যে এক্সৰ লগত কি আছে এক্সৰ লগত কি আছে কি কি পূৰণ হৈ আছে এক্সৰ লগত তিনি আৰু ৱাই গতিকে আমি ক'ব পাৰিম থ্ৰী ৱাই যদি আমি এনেদৰে কওঁ এক্স ৱাইৰ সহ কি হয় এক্স ৱাইৰ সহক তেতিয়া আমি কি চাম এক্স ৱাইৰ লগত কি পূৰণ হৈ আছে বা ওচৰত কি আছে তেতিয়া কি ক'ম আমি থ্ৰী তিনি তিনি হৈছে এক্স ৱাইৰ সহ আৰু আমি যদি ছেপাৰেটকৈ কওঁ ৱাইৰ সহ কি হয় থ্ৰী এক্স আৰু আমি যদি কওঁ এক্সৰ সক কি হয় থ্ৰী ৱাই বা আমি এনেদৰে ক'ব পাৰোঁ যে তিনিৰ সহক কি হয় তিনিৰ সহ হৈছে তেতিয়া কি বুলি ক'ম আমি এক্স ৱাই কেতিয়াবা অকল সাংখ্যক সহটো সুধিব পাৰে অকল সাংখ্য সহক সংখ্যাটো তেতিয়া আমি কি ক'ম থ্ৰী বেলেগ এটা উদাহৰণ লৈছোঁ এবাৰ সৰু লৈছোঁ থ্ৰী এক্স এইটোত এই এক্সৰ সহ কি হয় এক্সৰ সহ হৈছে তিনি আৰু তিনিৰ সহ কি হয় এক্স নেক্সট আহিব আমাৰ ধ্ৰুৱ পদ কনষ্টেণ্ট টাৰ্ম বিছ গণিত ৰাশি এটাত য'ত নেকি আমাৰ আখৰিক সংখ্যা নাথাকে আখৰিক সংখ্যা সংযুক্ত হৈ নাথাকে সেইটোকে আমি কি বুলি ক'ম ধ্ৰুৱ পদ বুলি ক'ম যেনেকৈ টু এক্স প্লাছ থ্ৰী এই তিনিৰ লগত আমাৰ কি নাই আখৰিক সংখ্যা নাই গতিকে এই তিনিটো আমি কি বুলি ক'ম ধ্ৰুৱক পথ বুলি ক'ম এতিয়া ভাবিব পৰা এইটো দুখন দুইটো দুখন এটা ধ্ৰুৱক হয় দুইটো এটা ধ্ৰুৱক হয় কিন্তু দুইটো এক্সৰ লগত পূৰণ হৈ আছে সাংখ্যক আখৰৰ লগত পূৰণ হৈ আছে আখৰিক সংখ্যাটোৰ লগত পূৰণ হৈ আছে সেইটো কাৰণে দুইটো কি নহ'ল আমাৰ ধ্ৰুৱক পথ নহ'ল তিনিটোহে কি হ'ব আমাৰ তিনিটো হৈছে এটা ধ্ৰুৱক পদ কনষ্টেণ্ট টাৰ্ম আৰু বেলেগ এটা এক্সাম্প'ল লৈছোঁ এক্স স্কুৱাৰ প্লাছ ৱাই ৱাই প্লাছ টেন এইটো ক্ষেত্ৰত আমাৰ কোনটো ধ্ৰুৱক পদ হ'ব টেন দহটো হৈছে আমাৰ ধ্ৰুৱক পদ কিয়নো দহটো আমাৰ কোনো ধৰণৰ আখৰিক সংখ্যাৰ লগত পূৰণ হৈ থকা নাই ৱাইটো এটা আখৰিক সংখ্যা এক্সটো এটা আখৰিক সংখ্যা গতিকে এইকেইটা চলভ হয় ধ্ৰুৱক নহয় গতিকে ধ্ৰুৱক কোনটো হ'ল দহ ইয়াৰ পিছতে আমি বিছ গণিত ৰাখিৰ যোগ বিয়োগ কৰিম প্ৰথমতে বিছ গণিত ৰাখিৰ আমি যোগ কৰোঁ এক নম্বৰত টু এক্স প্লাছ ফাইভ ৱাইৰ লগত ফাইভ এক্স প্লাছ থ্ৰী ৱাই এই দুটা বিশ গণিত ৰাখি আমি যোগ কৰোঁ যদি যোগ কৰিব লাগে তেতিয়াহ'লে কি কৰিব লাগিব আমি যে যিকেইটা আমাৰ সদৃশ পদ হয় মানে একে একে সেইকেইটা আমি প্ৰথমতে যোগ কৰি ল'ম যেনেকৈ এইটোত টু এক্স আৰু ফাইভ এক্স দুটা কি হয় দুটাৰে চলক এক্স হয় আমাৰ সদৃশ সদৃশ পদ এইটো এই দুটা এই দুটা একে হয় গতিকে এইটোত আমি প্ৰথমতে যোগ কৰিম কি হ'ব তেতিয়াহ'লে দুই আৰু পাঁচ ছেভেন এক্স এনেকৈ ভাবা এক্স আছিল দুটা আৰু এক্স আছিল তিনিটা চৰি পাঁচটা গতিকে ট'টেল কেইটা হ'ল এক্স আমাৰ সাতটা হৈ গ'ল একেদৰে প্লাছ চিহ্ন আছে মাজত আমি প্লাছ চিহ্ন দিম ফাইভ ৱাই আৰু থ্ৰী ৱাই সদৃশ হয় মানে একে হয় এনে এতিয়া ভাবিব পাৰা এইটো দুখন পাঁচ আছে এইটো দুখন তিনি আছে একে কেনেদৰে হ'ল এইটো আমি কি নাচাওঁ সাংক্ষিকানকেইটা নাচাওঁ আমি আমি চাম মাত্ৰ চলকটো চলকটো একেই হয়নে নহয় এইটোত ৱাই আছে এইটোত ৱাই আছে চলক একেই হ'ল গতিকে এই চলকটো কেইটা কেইটা আছে বা কেইগুণ কেইগুণ আছে সেইটো হিচাপ কৰিব লাগে এইটোত আছে পাঁচ গুণ বুলি ক'ব পাৰোঁ আমি এইটোত আছে তিনিগুণ গতিকে ট'টেল কিমান হ'ল পাঁচ তিনি আঠ এইট ৱাই এতিয়া আমাৰ যোগফলটো কি হৈ গ'ল ছেভেন এক্স প্লাছ এইট ৱাই আকৌ দুই নম্বৰত আছে এ বি চি মাইনাছ এক্স ৱাই থ্ৰী এ বি চি প্লাছ এক্স ৱাই এইটোতে আমি কি কৰিব লাগে যোগ কৰিব লাগে আমি আগতে পথালিকে কৰিছিলোঁ এক নম্বৰটো এইবাৰ আমি যদি থিয়কে কৰোঁ আমি এটা আস্থানি ল'ব পাৰোঁ এতিয়া থিয় আৰু পথালি এইটোত পাছডোল নহ'বা মুঠতে চাবা যে সদৃশ কেইটা কি কৰিব লাগে সদৃশকেইটা জমা কৰিব লাগে এতিয়া এইটোৰ ক্ষেত্ৰত আমাৰ এ বি চি আছে প্ৰথম যিটো বা পদ আছে প্ৰথম পদটোত চলক এ বি চি আছে দ্বিতীয় যিটো বা আছে আমাৰ তাতেও কি আছে আমাৰ এ বি চি আছে গতিকে সদৃশ হ'ল এইকেইটা আমি জমা কৰিম এইকেইটা আমি যোগ কৰিম এটাত আছে এক একো নাই মানে এক পিছৰটোত আছে তলত আছে তিনি গতিকে কিমান হ'ব একে তিনি চাৰি ফ'ৰ এ বি চি আকৌ চাবা এইটোত যিহেতু মানে বিয়োগ আছিল আৰু তলত যিটো বা যোগ আছিল এনেকৈ ভাবা আমাৰ ধাৰ আছিল এক্স ৱাই আৰু এক্স ৱাই হাতত আছিল তাক দি দিলা এতিয়া হাতত কিমান থাকিব আমাৰ নাথাকে কোনো ধৰণৰ গতিকে জিৰ' হ'ব সেইটো উত্তৰটো কি হ'ল যোগফলটো ফ'ৰ এ বি চি এতিয়া আমি বিয়োগ কৰিম এতিয়া বিয়োগ যদি কৰিম চাবা কেনেকৈ কৰিম আমি যে ছেভেন এক্স প্লাছ থ্ৰী ৱাইৰ পৰা কি বিয়োগ কৰিব লাগে টু এক্স প্লাছ ৱাইটো বিয়োগ কৰিব লাগে তলতো বিয়োগ কৰিব লাগে গতিকে এইটো চাবা ছেভেনৰ পৰা আমি এই দুইটো বিয়োগ কৰিব লাগে কিমান হ'ব আমাৰ ফাইভ এক্স তাৰপিছত থ্ৰী ৱাইৰ পৰা ৱাইটো বিয়োগ কৰিব লাগে তেতিয়া কি পাম আমি প্লাছ টু ৱাই আকৌ এবাৰ কৈছোঁ ছেভেন এক্সৰ পৰা টু এক্স বিয়োগ কৰিব লাগে কি পাম ফাইভ এক্স থ্ৰী ৱাইৰ পৰা ৱাই বিয়োগ কৰিব লাগে কি পাম টু ৱাই দ্বিতীয় নম্বৰটো চোৱা ছেভেন এক্স স্কেৰ প্লাছ ছিক্স ৱাইৰ পৰা ফাইভ এক্স স্কুৱেৰ মাইনাছ ছিক্স ৱাই কি কৰিব লাগে বিয়োগ কৰিব লাগে তো এনে ক্ষেত্ৰত কি হ'ব চাবা তেতিয়াহ'লে কি হ'ব চাবা ছেভেন এক্স স্কেৰ পৰা ফাইভ এক্স স্কেৰ যদি আমি যদি ভিউ কৰি দিওঁ তেতিয়া কি পাম আমি টু এক্স স্কুৱেৰ পাম আকৌ কি কৰিব লাগে ছিক্স ৱাইৰ পৰা মাইনাছ ছিক্স ৱাই ভিক কৰিব লাগে মাইনাছ ছিক্স ৱাই গতিকে কি হৈ যাব এইটো প্লাছ হৈ যাব আমাৰ গতিকে এইটো কি হৈ যাব লাষ্টত গৈ টুৱেলভ ৱাই হৈ যাব এইটোত কনফিউজ নহ'বা যিহেতু ভিয়োগ কৰিব লাগে আমি দ্বিতীয় যিটো বা বি জিঅ' ৰাখি আছে সেইটো আমি বিয়োগ কৰিব লাগে গতিকে আগত বিয়োগ চিন দিম আৰু যিহেতু এই চিহ্নটো আছিল আমাৰ এই চিহ্নটো মাইনাছটো আছিল ধাৰ আছিলে তেতিয়া সেইটো কি হৈ যাব আমাৰ আকৌ প্লাছ হৈ যাব এইদৰে আগতো কৈ দিছোঁ মই কেনেদৰে হ'ল বিয়োক চিন দিলোঁ এদে আগৰ পৰা যোগ চিন আছিল বিয়োগ হৈ যাব এদে যোগ চিন আছিল বিয়োগ হৈ যাব উল্টা হৈ গ'ল নহয় সেইকাৰণে চাবা এতিয়া তলতো চাবা ছেভেন এক্সৰ পৰা এয়া মাইনাছ টু এক্স আহি গ'ল ফাইভ এক্স থ্ৰী ৱাইৰ পৰা মাইনাছ ৱাই কৰিলোঁ কি হৈ গ'ল টু ৱাই আৰু ডাঙৰটোৰ আগত কি চিহ্ন থাকে সেইটোহে দিয়া হয় বা ওপৰত যি চিহ্ন থাকে সেইটো দিয়া হয় এতিয়া এইটোৰ ক্ষেত্ৰত দ্বিতীয়টোৰ ক্ষেত্ৰত আমি এনচাৰ কি পালোঁ যোগ ফলটো যোগ ফলটো কি পালোঁ টু এক্স স্কুৱাৰ প্লাছ টুৱেলভ ৱাই আশা কৰিছোঁ আপোনালোকে বুজি পাইছে এতিয়া আপোনালোকলৈ এটা প্ৰশ্ন মই আগবঢ়াইছোঁ ফাইভ এক্স ৱাই মাইনাছ থ্ৰী ৱাই জেডৰ লগত ছেভেণ্টিন এক্স ৱাই প্লাছ থ্ৰী ৱাই জেডক যোগ কৰা আকৌ এবাৰ কৈছোঁ প্ৰশ্নটো ফাইভ এক্স ৱাই মাইনাছ থ্ৰী ৱাই জেডৰ লগত ছেভেনটিন এক্স ৱাই প্লাছ থ্ৰী ৱাই জেডক যোগ কৰা তেতিয়া আমি উত্তৰটো কি পাম অপশ্যনটো দি দিছোঁ মই আৰু ইয়াৰে যিটো শুদ্ধ উত্তৰ হয় সেইটো আপোনালোকে কমেণ্ট বক্সত জনাব মই নেক্সট ভিডিঅ'টোত যিটো বাবা ভিছ গ্ৰেণ্টৰ পাৰ্ট থ্ৰী হয় সেইটোত মই যিকেইটাই মানে শুদ্ধ উত্তৰ দিয়ে কমেণ্ট বক্সত তেওঁলোকৰ মই নাম ল'ম আজিলৈ বাছ ইমানতে সামৰিলোঁ আশা কৰিছোঁ আপোনালোকে বুজি পাইছে ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্ট বক্সত জনাব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব